এয়া মই প্ৰথমে দেখুৱাবলৈ ওলাইছোঁ আপোনালোকক মোৰ ফুলত মই কেনেকৈ ঘৰুৱাভাৱে তৈয়াৰ কৰা ফাৰ্টিলাইজ দিওঁ তাকে প্ৰথমে দেখুৱাই লওঁ বুলি ভাবিছোঁ। এয়া কমলাৰ বাকলি লৈছোঁ। কমলাৰ বাকলিখিনি মই 3 দিন তিয়াই থৈছিলোঁ আৰু এতিয়া মই ইয়াৰ পানীখিনি চেকি লৈছোঁ। কমলাৰ বাকলিৰ লগত কলৰ বাকলিও দিব পাৰে, কিন্তু আজি মোৰ কলৰ বাকলি নাই, সেইকাৰণে অকল কমলাৰ বাকলি দিছোঁ। আৰু এয়া চাওক মই পানীখিনি চেকি লৈছোঁ। এইখিনি খুব ভাল মানে ফুলত দিবলৈ এটা ভাল ফাৰ্টিলাইজাৰ। এইখিনি লৈছোঁ আমাৰ সদায় কিচেনত ওলাই থকা নহৰু পিঁয়াজৰ বাকলি। এইখিনিও মই 1 ৰাতি পানীত তিয়াই থৈছিলোঁ। 2খিনি পানী মই একেলগে মিলাই দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেলেগেও ল'ব পাৰে। পিঁয়াজ নহৰু বাকলিৰ পানীখিনিয়ে ফুলত থকা বিভিন্ন ফাংগাছ বেমাৰ আজাৰ দূৰ কৰে। আৰু এয়া হৈ গ'ল মোৰ ঘৰুৱাভাৱে তৈয়াৰ কৰা ফাৰ্টিলাইজ। আৰু এতিয়া মই এটা স্প্ৰে বটলত ভৰাই লৈ ফুল, শাক পাচলি, ফল মূল যিকোনোতে স্প্ৰে কৰিব পাৰিম। আৰু এইখিনি যে দেখিছে পিঁয়াজ নহৰু আৰু কমলাৰ বাকলিখিনি, এইখিনিও মই পেলাই নিদিওঁ। এইখিনি ভালকৈ শুকুৱাই লৈ টাবৰ মাটিত মিহলি কৰি মই ফুল বা যিকোনো ৰুব পাৰিম। এইখিনি এটা ভাল সাৰ দিব, সেইকাৰণে মই এইখিনি পেলাই নিদিওঁ, শুকুৱাই ল'ম প্ৰথমে। হেল্ল' গাইজ, আপোনালোকে দেখিলে এয়া মই কেনেকৈ ফুলত দিবলৈ তৈয়াৰ কৰিছোঁ। আৰু এইখিনি দিলে নহৰু বাকলি, পিঁয়াজৰ বাকলি, লগতে কমলা বাকলি তিয়াই থোৱা পানীও দিছোঁ। আৰু এইখিনি যদি মই ফুল গছত গুৰিত, পাতত, ফুলত যদি মাৰোঁ, ফুলবিলাক খুব ধুনীয়া হয় আৰু ফুলে এটা ভাল ঘৰুৱাভাৱে তৈয়াৰ কৰা সাৰ এটা পায় আৰু ফুলবিলাক খুব ধুনীয়া হয়। কালি আকৌ ক'লৈ গৈছিলোঁ জানেনে? কালি আকৌ মই নাৰ্চাৰীলৈ গৈছিলোঁ। আচলতে কালি আমি ওলাই গৈছিলোঁ, নাৰ্চাৰীলৈ যাম বুলি ভবা নাছিলোঁ, কিন্তু সময় হাতত আছিলে, সেইকাৰণে নাৰ্চাৰীলৈকে গ'লোঁ। মিষ্টাৰো ক'লে টাব কেইটামান কিনিবলৈ আছে যেতিয়া আজিয়ে যাওঁ ব'লা, পিছত সময় নহ'ব, সেইকাৰণে নাৰ্চাৰীলৈ গ'লোঁ। কিন্তু মই মনত ভাবি গৈছিলোঁ যে আজি মই একো ফুল নিকিনো, কাৰণ আগতে বহুত ফুল কিনিলোঁ আৰু সেইখিনি আপডাল কৰিবলৈকে দিগদাৰ। এইবাৰ ফুল নিকিনো বুলি গৈছিলোঁ, কিন্তু নাৰ্চাৰীত ইমান ধুনীয়া ধুনীয়া ফুলবিলাক দেখিলোঁ নহয়, ৰ'বই নোৱাৰিলোঁ, কেইজোপামান ফুল কিনি আনিলোঁ। আৰু আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বোৰ চাইছে তেনেহ'লেতো গম পায়ে মই নাৰ্চাৰীলৈ প্ৰায় গৈ থাকোঁ আৰু আপোনালোককো দেখুৱাওঁ, আৰু বিভিন্ন ফুল কিনি আনিলে আপোনালোকক দেখুৱাওঁৱেই। কিন্তু কালি একদম ফুল কিনিম বুলি যোৱা নাছিলোঁ, কিন্তু দেখি ৰ'বই নোৱাৰিলোঁ, কিনি আনিলোঁ সেইকাৰণে। তাৰপিছত নাৰ্চাৰী ভিডিঅ'টো কৰা নাছিলোঁ আৰু কাৰণ দাফুদিল নাৰ্চাৰী আগতেও আপোনালোকক এবাৰ দেখুৱাইছোঁ, আকৌ পিছত গ'লে বাৰু দেখুৱাম। আৰু এতিয়া মই আপোনালোকক ৰেচিপিটো দেখুৱাৰ আগতে মোৰ কি ফুল আনিছোঁ সেইখিনি অকণমান দেখুৱাই লওঁ। আৰু আপোনালোক সকলোকে জুনছ কিটচেন গাৰ্ডেন চেনেললৈ স্বাগতম জনাইছোঁ। এতিয়া মোৰ ফুলখিনি দেখুৱাওঁ আপোনালোকক। বহুতকেইটা ফুল আনিছোঁ, একদম মানে ফুল দেখিলে মই ৰ'বই নোৱাৰোঁ নিকিনাকৈ। আৰু এতিয়া মই ফুলখিনি আপোনালোকক দেখুৱাই আছোঁ। এইখিনি মোৰ ফুল, এয়া চাওক, কেইবাজোপাও আনিছোঁ, মাটি চাটি একদম ঠিক কৰি থৈছোঁ। এইখিনি এজোপা চাওক কিমান ধুনীয়া ফুলি আছে। আৰু এইজোপা কি হয় আপোনালোকে ধৰিব পাৰিছে নেকি? অৱশ্যে পাতটো বহুত সৰু হৈ আছে, ধৰিব নোৱাৰিব পাৰে। যদি ধৰিব পাৰে কমেণ্টত ক'ব কি হয় এইজোপা। এটা কৈ দিছোঁ আৰু ফুল নহয়, কিন্তু এইজোপা কি হয় যদি ধৰিব পাৰিছে ক'ব। পাতবিলাক সৰু হৈ আছে, ধৰিবলৈ অকণমান দিগদাৰ হ'ব পাৰে। আৰু এইজোপা এইফালে এয়া দেখাই দিছোঁ দেই, এইখিনি এইবিলাক আনিছোঁ। টাবৰ মাটি চাটি একদম ৰেডি কৰি থৈছোঁ, অকল ৰুলেই হ'ল। মাটিখিনি ঠিক কৰি থ'লে আচলতে ৰুবলৈ বেছি সময় নালাগে। আৰু কেইটামান মই ফুলৰ পট আগতে আনি থৈছিলোঁ। এইয়া চাওক, এইখিনি এইকেইটা আগতে আনিছোঁ, এতিয়া ধুই মেলি চাফাকৈ থৈছোঁ, শুকুৱাই মেলি, কাৰণ ধূলি পৰি আছিলে। এইটো এটা, এইখিনি সেইদিনা অনা। আৰু মই ফুলখিনি এসপ্তাহ 10 দিনৰ পাছতহে ৰুম, কাৰণ নাৰ্চাৰীৰ পৰা অনাৰ এসপ্তাহ 10 দিনৰ পাছতহে ৰিপৰ্ট কৰিব লাগে, কাৰণ নাৰ্চাৰীত বিভিন্ন ৰাসায়নিক সাৰ আৰু ফাংগিচাইড এইবিলাকতো প্ৰয়োগ কৰে। সেইকাৰণে ফুলখিনি যদি আকৌ আমি কোকোপিট সাৰ এইবিলাক দিটো টাবত ৰুমেই, যদি লগে লগে ৰুই দিওঁ তেতিয়া ফুলখিনি দেখিব সোনকালে নেবাঢ়ে বা মৰিও যায়। কেতিয়াবা দেখা যায় যে ধুনীয়াকৈ নাৰ্চাৰীৰ পৰা অনা যায় আৰু ফুলখিনি ৰোৱাৰ পিছত কেতিয়াবা কিছুমান ফুল মৰিও যায়। সেইকাৰণে নাৰ্চাৰীৰ পৰা অনা 10 দিন বা এসপ্তাহৰ পিছতহে ৰুব লাগে। ময়ো সেইকাৰণে এসপ্তাহৰ পিছতহে ফুলখিনি
বেলেগ এটা টাবত ৰুব লাগিব মই নেক্সট ভিডিঅ'ত আপোনালোকক ফুলখিনি কেনেকৈ ৰুইছোঁ টাবৰ মাটিত কি দিছোঁ এই সকলোখিনি দেখুৱাম লগতে ফুলৰ নাম আৰু দাম এই দুইটাই জনাম কাৰণ বহুতে ফুলৰ নাম আৰু দাম দুইটাই জানিবলৈ ইচ্ছা কৰে ময়ো তেনেকৈ নতুন নতুন ফুল দেখিলে বা নজনা নাম নজনা ফুল দেখিলে জানিবলৈ খুব মন যায় তেনেকৈ ভাবিছোঁ মোৰ নিচিনাও হয়তো কোনোবা থাকিব পাৰে যে ফুলৰ নাম আৰু দাম জানিবলৈ ইচ্ছা কৰে তেওঁলোকৰ কাৰণে মই ফুলৰ নাম আৰু দাম দুইটাই জনাম নেক্সট ভিডিঅ'ত কাৰণ আজিৰ ভিডিঅ'ত যদি মই গোটেইখিনি জনাবলৈ হয় তেনেহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব লগতে মোৰ ৰেচিপিটো আছেই দেখুৱাবলৈ সেইকাৰণে ভাবিছোঁ মই নেক্সট ভিডিঅ'ত দেখুৱাম আৰু এতিয়া পাকঘৰলৈ যাওঁ আৰু আজি মই আপোনালোকৰ কাৰণে চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ চিকেন ব্ৰেষ্ট লৈছোঁ চিকেন ব্ৰেষ্টৰ এটা ৰেচিপি এটা ধুনীয়া টেষ্ট দিবলৈ মই চেষ্টা কৰিছোঁ সৰু ডাঙৰ সকলোৱে খাই ভাল পাব বিশেষকৈ সৰু ল'ৰা ছোৱালীয়ে বেছি ভাল পাব কাৰণ বনলেছ কৰা আছে চিকেন ব্ৰেষ্টটো সেইকাৰণে তেওঁলোকে বেছি ভাল পাব খাই এতিয়া বলক মোৰ পাকঘৰলৈ যাওঁ মোৰ ৰেচিপিটো আপোনালোকক দেখুৱাওঁ এয়া চিকেন ব্ৰেষ্ট দুটা লৈছোঁ আৰু ইয়াত মই এনেকৈ কাট লগাই লৈছোঁ তেতিয়া মছলাখিনি ভালকৈ ভিতৰলৈকে সোমাব সেইকাৰণে মই এনেকৈ কাট লগাই লৈছোঁ জোখমতে এয়া নিমখ দিছোঁ এচামুচমান এয়া মিঠাতেল দিছোঁ মিঠাতেলৰ বদলি অলিভ অইলো ইউজ কৰিব পাৰে আদা নহৰু একেলগে খুন্দি লৈ ইয়াত দি দিছোঁ অকণমান নেমু চেপি দিছোঁ নেমুৰ বদলি ভিনেগাৰো দিব পাৰে এতিয়া মই ভালকৈ চিকেন ব্ৰেষ্টত এই আদা নহৰু আৰু মিঠাতেলখিনি ভালকৈ সানি ল'ম যাতে ভিতৰলৈকে মছলাটো সোমাই যায় তেনেকৈ মই সানি লৈছোঁ এতিয়া এয়া খুন্দি লোৱা কেঁচা জলকীয়া দিছোঁ হাতেৰে ঘঁহিলে পুৰে কাৰণে এয়া মই চামুচেৰে ঘঁহিছোঁ নহ'লে বহুত পুৰে হাতখন এয়া সনা হৈ গ'ল পালেং পাত কেইখিলামানো লৈছোঁ ঠাৰিকেইডাল আঁতৰাই লৈছোঁ আৰু অলপমান ধনিয়া লৈছোঁ এটা বাটিত এয়া মই গৰম পানী লৈছোঁ পালেং পাতখিনি মই ব্লাঞ্চ কৰিম সেইকাৰণে এয়া গৰম পানীত মই পালেং পাতখিনি 1 ছেকেণ্ডৰ কাৰণে এনেকৈ দি দিছোঁ আৰু এয়া ফ্ৰিজৰ পানী লৈছোঁ আৰু গৰম পানীৰ পৰা উঠাই লগে লগে মই এয়া ফ্ৰিজৰ পানীত ডুবাই দিছোঁ তেতিয়া পালেঙৰ সেউজীয়া ৰংটো থাকিব আৰু যিহেতু মই পালেংটো একেবাৰে লাষ্টত ইউজ কৰিম সেইকাৰণে অলপমান সিজি যোৱাকৈ এনেকৈ ব্লাঞ্চ কৰি লৈছোঁ আৰু এইখিনি চিকেন ব্ৰেষ্ট মই আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখিছিলোঁ ব্লাঞ্চ কৰি থোৱা পালেংখিনি আৰু ধনিয়াখিনি মই একেলগে মিক্সিত পেষ্ট কৰি ল'ম দুইখিনি একেলগে কৰি লৈছোঁ আৰু এতিয়া মই এটা চচ ৰেডি কৰিম এয়া 2 চামুচমান মৌজোল লৈছোঁ এটা বাটিত 1 চামুচমান এয়া চিলি ফ্লেক্স লৈছোঁ 2 চামুচমান এয়া মই সয়া চচ লৈছোঁ মিঠাতেল বা অলিভ অইল যিকোনো ল'ব পাৰে 1 চামুচ লৈছোঁ এয়া মই মিঠাতেল এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু লগতে এইখিনি হৈছে পালেং ধনিয়া পেষ্টখিনি মই যিখিনি মিক্সিত গুড়ি কৰি লৈছোঁ এইখিনি মই ৰেডি কৰি ৰাখিছোঁ দুইটা চচ আগতীয়াকৈ আৰু এখন গ্ৰিল পেনত এয়া মই মিঠাতেল দিছোঁ এতিয়া মেৰিনেট কৰি ৰখা চিকেন ব্ৰেষ্টখিনি দি দিছোঁ জুইটো একেবাৰে কমাই ৰাখিছোঁ যাতে চিকেন ব্ৰেষ্টখিনি ভিতৰলৈকে ভালকৈ সিজে সেইকাৰণে জুইটো কমাই ৰাখিছোঁ খুব ধুনীয়া লাগে খাই পেলাই এনেকৈ বনালে চিকেন ব্ৰেষ্টটো আৰু এয়া চাওক ধুনীয়া গ্ৰিল মাৰ্ক এটা আহিছে গ্ৰিল পেনত বনালে সেইকাৰণে ভাল লাগে এনেকৈ ধুনীয়াকৈ গ্ৰিল মাৰ্ক এটা আহি যায় আৰু এতিয়া মই ওপৰত এডাল ব্ৰাছৰ সহায়ত চচখিনি লগাই দিছোঁ এয়া চাওক ধুনীয়া কালাৰ এটা আহিছে চচখিনি লগাই দিয়াৰ লগে লগে দুইটা চাইডে মই এনেকৈ লগাই পেলাই চিকেন ব্ৰেষ্টখিনি গ্ৰিল কৰি ল'লোঁ আৰু এতিয়া পালেং পেষ্টখিনিত মই এচামুচমান ক্ৰীম মিহলি কৰিছোঁ ক্ৰীম দিলে এটা ধুনীয়া ক্ৰীমি টেষ্ট এটা আহে আৰু পালেংখিনি মই সেইকাৰণে ব্লাঞ্চ কৰি লৈছোঁ কাৰণ একেবাৰে শেষতহে মই সিজাৰ পিছতহে পালেঙৰ পেষ্টটো চিকেন ব্ৰেষ্টৰ ওপৰত এনেকৈ সানি দিছোঁ কিন্তু ইয়াৰ সেউজীয়া ৰংটো নাথাকে কাৰণ সিজাৰ লগে লগে সেউজীয়া ৰংটো উৰি যায় কিন্তু এটা ধুনীয়া ক্ৰীমি টেষ্ট এটা থাকি যায় খাবলৈ খুব ভাল লাগে মানে সেইকাৰণে দিছোঁ আৰু এয়া হৈ গ'ল সিজিলে এয়া মোৰ ধুনীয়াকৈ সজাৰ পৰা প্লেটিংখন ৰেডি কৰিলোঁ আৰু ইয়াত আপোনালোকে মিঠা অলপ জ্বলা অকণমান ক্ৰীমি টেষ্ট এই গোটেইকেইটা টেষ্টে পাব খাবলৈ খুব ধুনীয়া লাগে এবাৰ বনাই খালে আপোনালোকে গম পাব এয়া চাওক মই এডোখৰ কাটি দেখুৱাইছোঁ খুব ধুনীয়াকৈ সিজি গৈছে ভিতৰলৈকে আৰু এডোখৰ মই টেষ্ট কৰি আপোনালোকক জনাই আছোঁ কেনেকুৱা হৈছে বিৰাট ভাল হৈছে মানে খাবলৈ ধুনীয়াকৈ চিকেনটো সিজি গৈছে বিৰাট টেষ্টি হৈছে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব লগতে ৰেচিপিটো কেনেকুৱা লাগিলে তাকো জনাব বুলি আশা কৰিলোঁ আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ পুনৰ লগ পাম নমস্কাৰ